हेलो बंधु तुम्हारे चाई आसा जिओसिक रोस्टार बॉय बंधु आज आमी कथा पातिम केइटामान भादमहीया कुकुৰৰ ওপৰত সেই কুকুৰকেইটা না তা এদিন তা ভনীয়েকৰ কাপোৰ না তা এদিন তা মাকৰ কাপোৰ পিন্ধি এনেদৰে 15 সেকেণ্ডৰ নামত ছুটিয়ামি কৰি থাকে বলক দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰো अभी मजा आएगा ना भिड़ो অঘাইতং লৰাটো মই অঘাইতং বেছি হলে উৎপাতটো কাণ ধৰি वाह क्या सीन है वाह क्या सीन है आयो जधलाটো মুখত তাৰ সা ফফলা দাড়ি আৰু তই স্কাৰ্ট পিন্ধি ভিডিঅ' বনোৱাতকো মু হেইটো লৈ যাবি মানে মোৰ क्या बात है सर क्या बात है सर क्या बात ये बात है अरे सर क्या बात है अरे कहना क्या चाहते हो জন্ম লৈছিলি নে মাটি ফুটি ওলাই আহিছিলি বন্ধুসকল আদিম যুগৰ মানুহে গছৰ পাত আৰু গছৰ ছাল পিন্ধি জীৱন নিৰ্বাহ কৰিছিল সুদূৰ ভাই এইটো 2022 চন হয় এতিয়া কলি যুগ আদিম যুগ নহয় তোৰ কেলা এনেকুৱা এটা বস্তু নাই যিটো নেকি অসমৰ ৰাইজে দেখা নাই অকল এটা বস্তুৱে বাকি আছে তোৰ হেইটো দেখিবলৈ भाई साहब कुछ ज्यादा नहीं हो गया ये? मतलब कुछ शाबाश बेटा बहुत बढ़िया बनना देखा आपने लापरवाही का नतीजा है তই আৰু নেক্সট টাইম পাত পিন্ধি এনেদৰে ভিডিঅ' নবনাবি আমাৰ ৰহিম বহুত বেয়া আছে তোৰ কেলা হেৰি ফালিব ৰহিম হল আমাৰ ঘৰৰ সৰু ছাগলীটো আৰু হি কেলা তাৰ পাত ফালি দিয়া কথা কৈছো অকল বেয়া বিলাকে ভাবি থাকে ন বেয়া কথাবিলাক অকল बेटा तुमसे ना हो पाएगा हमें तुम्हारे लक्षण बिल्कुल ठीक नहीं लग रहा है तुमसे ना हो पाएगा মৰথৈ পিতেক তোৰ কেলা মেইন বস্তুটোৱে নাই তোকতো এৰি থৈ যাবই ন তই কেলা কাগজ ফালি তেজেটি ফালি লাভ নাই আজি কেলা তোক ফালিম মই अभी मजा आएगा ना भिड़ो দেখি এনেকুৱা লাগিছে ন মোৰ কেলা হেৰিটো और अभी तो रुको क्लाइमैक्स अभी बाकी ইয়াৰ পৰাই দলিয়াই মাৰিম দৰে লাগি গৈছে তোক কেলা क्या क्या कहना क्या चाह रहे हैं भैया आप ঘৰত চাগে তোৰ মাৰে ভালকৈ কাপোৰ এযোৰ পিন্ধিব নাপায় চাগে ন তোৰ পৰা যাৰে তই পাথৰ কি জাত गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो হাত কাটি লোৱাতকৈ তই মৰি যা সুদূৰ ভাই আৰু তোৰ দৰে কেলা দুটকীয়া দামৰ ভিডিঅ' চাই মই জীয়াই থাকিব নোৱাৰোঁ তই মৰি যা নহ'লে মই মৰি যাম বুলি ভাবিছ নেকি মই নহ'লে তোৰ দৰে কুকুৰবিলাকক কোনে ধুব হত যদি ভিডিঅ'টো চাই কুকুৰ দুটাৰ ওপৰত অলপ হ'লেও খং উঠিছে যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব পাৰিলে আপোনালোকৰ বন্ধুবিলাকৰ মাজত অলপ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে মই নেক্সট ভিডিঅ' বনাবলৈ অলপ সাহস পাওঁ क्या सोच है रे तेरी मानना पड़ेगा